শিৰোনাম আধৰুৱা প্ৰেম। কবি সঞ্জয় দেৱমুখ। আবৃত্তি কংকন বৈশ্য। চক্ৰবেহুৰ মাজত সোমোৱাই মই নিজেই হাহাকাৰ কৰি ফুৰিছোঁ। বুকুত কঢ়িয়াই ফুৰো মাথো বিৰহৰ বেদনা আৰু নষ্টালজিয়াৰ সেই স্মৃতিবোৰ। ব্যৰ্থতাৰে ভৰা হৃদয়ৰ দলিচাৰ সপোনৰ বালিঘৰ নিমিষতে ভাগি গ'ল। তুমি আঁতৰি গৈ ভালেই কৰিলা। ধন্য ধন্য কৰি গলা মোৰ জীৱনবোধ। মই যে এতিয়া চিনিলো স্বকীয় সত্তাক, নোৱাৰিলো ধৰি ৰাখিব সেই সময়ক। তেতিয়া আছিল এটা তুমি লগা মাদকতা। মোৰ চিন্তাৰ জখলাক স্তব্ধ কৰি তুমি এই খোজ মিলালা সময়ৰ লগত। হ'লেও বিদায় বুলি নকবা, কেতিয়াবা হয়তো লগ পাম জীৱনৰ বিয়লি বেলাত কোনোবা অচিনাকি নৈৰ পাৰত। থেংক ইউ।